ৰাতিপুৱা শুই উঠি গা ধুওঁতে যোনটো ঠাণ্ডা পৰিছে ন, মাক কচম মই পাগলা হৈ গৈছোঁ। এইটো ঠাণ্ডা এতিয়াও লাগি আছে মানে, মাক কচম। ঠাণ্ডা দিন মানে বহুত কষ্ট দেই গা ধোৱাটো, ৰাতিপুৱা উঠি মেইন কথা। অ'কে গাইছ, এতিয়া মই বেলতলা বজাৰ গৈ আছোঁ, মানে আজি বৃহস্পতিবাৰ। একদম ৰাতিপুৱা শুই উঠি বজাৰ গৈ আছোঁ। কিয় গৈ আছোঁ অলপ পিছত নাই, এতিয়া গৈ দিওঁ। তো মানে এটা আমি সৰু সুৰা বনভোজ আয়োজন কৰিছোঁ কপিলি ৰাণীত না, ৰাণীত য়েছ। আমি এটা সৰু সুৰা পিকনিক কৰিব গৈ আছোঁ মানে ৰাণীত। তো গুৱাহাটীৰ পৰা 36 to 37 কিলোমিটাৰ হয় মানে। তো আমি এতিয়া ফাৰ্ষ্ট জয়ানগৰ মানে বেলতলা তিনিআলি গৈ লৈছোঁ, জয়ানগৰ চাৰিআলিত লগ কৰি কিনি। বিশ্বজিৎ আৰু ভাৰ্গৱ আহিব চাগে এতিয়া বৰ্তমান। বাকী তো আমি কেইটামান বজাৰ কৰি লওঁ। বজাৰ মানে হ'ল কি, এটা আল্টিমেট বস্তু কেইটামান বজাৰ কৰিম আজি। নম্বৰ 1 হ'ল কেঁকুৰা মই প্ৰায় 10 বছৰ পিছত কেঁকুৰা খাম আজি। এতিয়া বজাৰত পালে ভাল হ'ব, কেঁকুৰাটো পাম, পোৱা আশা আছে 100%। আৰু সেইটোৱে বেলতলা বজাৰত কেইটামান বজাৰ কৰি লওঁ। মেইন চিজটো হ'ল কেঁকুৰা, বাকীবিলাক পিছত ল'ম। অ'কে বঢ়িয়া, কেঁকুৰা লোৱা হৈ গ'ল। কেঁকুৰা যি হয় হওক আৰু কিবা এটা হয় কেঁকুৰা। অ'কে, কেঁকুৰা লোৱা হৈ গ'ল, কিন্তু বহুত সৰু পালোঁ, একদম পোৱালি আজি নাছিলেই মানে। এতিয়া মিটিং পইণ্ট ৰাখিছোঁ ভিভান্তা ফ্ৰণ্টত। তাত চববিলাক লগ হৈ লওঁ। 8টা বজাৰ আগত যাব লাগে, 7:40 ভিতৰত যাব লাগে, জল্দি হ'লে ভাল আৰু। দেন ভিভান্তা ফ্ৰণ্টত গৈ কিনি মই মোৰ পিলিয়নক লৈ আনোগৈ, মানে মোৰ বেষ্ট ফ্ৰেণ্ড। অ'কে হ'ব দিয়া, ব'লা। অ'কে বঢ়িয়া, 10জন হ'লোঁ আমি টোটেল এতিয়া পিকনিকত। এণ্ড অলপ আগত গৈ ফিউল আপ কৰি লওঁ, তাৰপিছত দেখা যাওঁ। তাৰপিছত আকৌ কিবা ল'ব লাগিব চাগে, কোনে কি খায় মানে সেইটোৰ ওপৰত। ভাল গ'ব চাউণ্ড এক্সজডাল খুলিব হোৱাই নাই মানে। আমাৰ ইয়াত চাহ খোৱা হৈ গ'ল। আগত বিশ্বজিতে চাহ খাই ল'ব, কাৰণ বিশ্বজিৎ আৰু লগৰজনে বজাৰ কৰিব গৈছিলে মানে। গাহৰি ল'লে, চিকেন ল'লে, যোনে যোনটো খায় আৰু। তো মই আজি গাহৰি নাখাওঁ, আজি চিকেন খাম মই, আৰু ইয়াছমিনে চিকেন খাব। চিকেন খাবা না তুমি? 7টা বজাত ওলোৱা মানুহ 9টা বাজিলে, এনেকৈ হ'লে কেনেকৈ হ'ব? আচ্ছা অ'কে বঢ়িয়া, দীপৰ বিল পাৰ হ'লোঁ জাষ্ট। বেছি টাইম নাই, বম টাইম ৰখিবলগীয়া হ'ল মানে, ৰেল গেটটো পৰি আছে না, সেইকাৰণে। মানুহ 2জন শুই গৈছিলে। ৰাতি খোৱাটো অলপ বেছি দিলে নেকি, মালটো অলপ বেছি মাৰি দিলে ৰাতি। এতিয়া লেফ্ট চাইডে যাব লাগিব আনিলে। খালি আমাক খৰি ল'বলৈ আছিলে, খৰি ক'তবা ল'ম। খৰি কিছু জংঘলৰ ৰাস্তাত সোমালোঁ এতিয়া। একচুৱেলি মই 2014 আহিছিলোঁ চাগে লাষ্ট। 2014 পিকনিকত আহিছিলোঁ ৰাণীত। মই যেতিয়া গ্ৰাফিক এনিমেশ্যন কোৰ্চ কৰি আছিলোঁ ন, গ্ৰাফিক এনিমেশ্যন মতলব ইমেজ এনিমেশ্যন গুৱাহাটীত। তো সেইটো কোৰ্চটো কৰি থাকোঁতে মই আহিছিলোঁ ৰাণীলৈ পিকনিক মানাবলৈ। তো আৰু এতিয়া বহুত বছৰ পিছত, মানে 5 বছৰমানৰ পিছত আহিছোঁ এই চাইডে ৰাণী, ৰজা ৰাণী। আৰু আমি যোনখিনি পিকনিক খাম তাৰ পৰা জাষ্ট 10 খোজ, মানে 10 মিটাৰমানৰ কাষতে মানে মেঘালয় পৰে। আমি মেঘালয় আৰু অৰুণাচল, মানে মেঘালয় আৰু আছামৰ বৰ্ডাৰতে পিকনিকটো মনাব লাগিব। এণ্ড এতিয়া অলপ অফ ৰোডিং হ'ব, মানে সেইটো চাইডে যাব পৰা নাযাব, হাতী চাতী ওলাই আহিছে বুলি কৈছে। তো হাতীটো গ'লেতো আমাক ফালি পেলাব, আমি এইটো চাইডে যাব লাগিব। অ'কে থেংক ইউ।
আমি এতিয়া এফালে যাব লাগিব অলপ অফৰোডিং হৈ যাব ओके फाइनली आहि पालो आमी जोंतो जगात एंड इते এখন ব্রিজ পাৰ হ'ব লাগিব এখন ব্রিজখন চালিয়া হয় আগতেও চালিয়া হৈছে এতিয়া অলপ ভাঙা গৈছে কিন্তু বাইক পাৰ হ'ব পাৰিব নাই চাই ল'ব লাগিব ओके বাইক পাৰ হৈ গ'ল এন্ড আমি ইয়াতে পিকনিক মনাব লাগিব কবাত ভাল জায়গা এটা চাই গাঞ্জা মুকে এটা না এটা কি বনাবা কচু কচু কচুরি পুরা বম ভুজলিকা দিলে চুঙাত দি কেনে পুরা এই ভুজলিকা একে এটা ভুজলিকা দি কিনে এটা কচু বনাব তো আমি চিকেন বনাও बढ़िया ओके बढ़िया उला दिया हाँ बैठे उठो ओके बढ़िया यहाँ ओलाओ आमी इतिया ब्लगिंग কৰা নহল ভাবি আছিলো ব্লগিং কৰিম বুলি ঘৰৰ পৰা আহোঁতে কিন্তু কৰা নহল মানে ফেচ কেমৰ কথা কৈছো ডিটেইলিংখিনি দিব পাৰিলে হ'ল জাষ্ট মই ভিডিঅ'টো ডিটেইলিংখিনি দিব ট্ৰাই কৰিছোঁ বাকী তেনেকৈ মোৰ ফেচ কেম কৰা নহয় পিছত কৰিম লাহে ধীৰে আচ্ছা বাপ্পা জেড এক্সপ্লেনাৰ Yes.